পোনপ্ৰথমে এই দৃশ্যটোলৈ চাওক। এই বিষয়ত জনাইছিল মোক এইখন গাঁৱৰ দুগৰাকী বাইদেউয়ে। আহক, আজি আমি তেখেতৰ ঘৰতে উপস্থিত হৈছোঁহি। এই ঘৰখনৰ ভিতৰত প্ৰথমে এবাৰ চাই লৈছোঁ। এয়া হৈছে যিহেতু জুইশাল আৰু চাৰিওদিশে আপোনালোকে নিশ্চয় দেখিছে, ওপৰত যিহেতু নামতহে টিং কিন্তু পানী পৰে। চাৰিওপিনে যিহেতু আপোনালোকক এবাৰ ঘূৰায়ো দেখাইছোঁ আৰু তেখেতসকলৰ যি দেখিছে যিহেতু বিছনাও এখনিও নাই, আৰু এনেধৰণৰে এই ককাইদেউজনো বহু কষ্টৰে লগতে বৌ তেখেতৰ মিছেছো পেৰেলাইছিছো হৈ আছে। শ্ৰদ্ধা ৰাইজ, বৰ্তমান মই আজি উপস্থিত আছোঁ জোনাই জিলাৰ 1 নং মুকং চেলেক খণ্ডত। আৰু আপোনালোকে মোৰ বেকগ্ৰাউণ্ডত যিহেতু দেখি পায় অলৰেডি বুজি পাইছে, এই ঘৰখনৰে মালিক হৈছে এই কিকি পাইট। আচ্ছা, তো মোৰ ফালৰ পৰা মই যিমানখিনি পাৰিম মই সিমানখিনি আপোনাক খুব সুন্দৰকৈ কৰি দিম। নমস্কাৰ। পোনপ্ৰথমে বিছনা এখনি ক্ৰয় কৰিলোঁ, বিশেষকৈ এতিয়া বাঁহখিনি লোৱা হৈ গ'ল। ইয়াৰ পাছত যিহেতু টিংখনিও ক্ৰয় কৰিলোঁ, আৰু অলপ দেৰি পিছত তেখেতৰ ঘৰত উপস্থিত হ'লোহি। লগতে বিকাশ দাকো ধন্যবাদ দিছোঁ তেখেতে বস্তু পাতি নমোৱাত আৰু সহযোগ কৰাত। আৰু ইয়াৰ পিছতে ঘৰৰ সকলোখিনি বেৰ খোলা মেলা কৰিছোঁ। বিশেষকৈ সম্পূৰ্ণ আপোনালোকে দেখিছে ঘৰটো টিং গিৰুৱা হৈ গ'ল। এতিয়া নেক্সট নতুন বাঁহৰ খুঁটা যিহেতু পুতিব লৈছোঁ, অলপ দেৰি পাছত বাঁহৰ বেৰো আহি পালেহি। খুব সুন্দৰকৈ পুতি পোতা হৈ গ'ল। ইফালে টিং চাল দুখনি ৰেডি কৰি আছে গৈ, আৰু এতিয়া এখনি টিং চাল এক চাইডে লগাম। বিশেষকৈ এক চাইডৰ টিং চালিখন লগোৱা হৈ গ'ল, এতিয়া লগাম দ্বিতীয় চাইড ফালে। শ্ৰদ্ধা ৰাইজ, ৰাতিপুৱাৰ পৰা এতিয়ালৈকে আন্ধাৰো হৈ গ'ল আৰু আপোনালোকে নিশ্চয় দেখিছে খুব সুন্দৰকৈ কামবিলাক হৈ গৈ আছে। নেক্সট ডে, বৰ্তমান এতিয়া ৰেজিং লগোৱা হ'ব, আৰু ইয়াৰ পিছত যিহেতু বেৰা লগোৱাও হৈছে। বিশেষকৈ কিকি পাইট ককাইদেউৰ ঘৰত এখনি নতুন বিছনা খুব প্ৰয়োজন আছিল, এখনি নতুন সুন্দৰ বিছনা লৈ অনা হৈছে। এই ঘৰটোৰ বনাই থকা সময়ত যিসকলে সহযোগ কৰিছিল সকলোলৈ সুস্বাস্থ্য কামনা কৰিলোঁ আৰু আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে ৰীতা ৰীণা মিলি বাইদেউকো ধন্যবাদ থাকিল তেখেতে এই ঘৰটোৰ বিষয়লৈ জনোৱাৰ কাৰণে। ইমান দিনে ঘৰটো বনাব পৰা নাছিলে, হয় হয়, এতিয়া বৰ্তমান বনাই দিয়াৰ কাৰণে হয় হয় আপোনাক ধন্যবাদ জনাইছোঁ। আৰু ভৱিষ্যতলৈকে আপুনি এনেকুৱা কাম কৰি আগবাঢ়ি যাবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আপোনাক। হয় হয়, ধন্যবাদ থাকিল সকলোলৈ। সকলোখিনি যিহেতু কমপ্লিট কৰা হৈ গ'ল। শ্ৰদ্ধা ৰাইজ, আজিৰ কাৰণে এৰিছোঁ। সকলোৱে ভালদৰে থাকক। বাই বাই, টেক কেয়াৰ।